অসমৰ সবাতোকৈ সুখী মানুহ কোন বুলি যদি প্ৰশ্ন কৰা হয় তেন্তে থেৰু গেৰু নকৰিব তপককৈ কৈ দিব মিষ্টাৰ ৰাজকুমাৰৰ নাম আমি গেৰাণ্টি দিছো শুদ্ধই হ'ব এই উত্তৰ তেওঁৰ পোচাকী নাম ৰাজকুমাৰ ঠাকুৰীয়া কিন্তু পৰিচিত নাম মিষ্টাৰ ৰাজকুমাৰ বহুতে মৰমতে মাতে ৰাকুদা বুলি যিয়ে যি গালি নাপাৰক কিয় ৰাকু নিজৰ পৃথিৱীত থাকে নিজৰ কামক লৈয়ে তেওঁ ব্যস্ত কোনে কি কয় তাৰ প্ৰতি এধান মানো গুৰুত্ব নাই ৰাকু সুখৰ ভাণ্ডাৰ অসমৰ সুখী মানুহজনেই এইবাৰ নিৰ্বাচনৰ বাবে জৰুৰী হৈ পৰিছে ভোটদানৰ বাবে সজাগতা সৃষ্টি কৰিবলৈ ৰাজকুমাৰ ঠাকুৰীয়া হৈ পৰিছে অমূল্য সম্পদ আনুষ্ঠানিকভাৱে তেওঁক এতিয়ালৈ কোনো দায়িত্ব অসমৰ প্ৰশাসনে দিয়া নাই কিন্তু ৰাজকুমাৰৰ ফটো আৰু গানৰ কলিৰেই সজাগতা অভিযান চলাইছে গোৱালপাৰা জিলা প্ৰশাসনে ছচিয়েল মিডিয়াত বহুল সমাদৃত ৰাজকুমাৰ ঠাকুৰীয়ে নিজৰ হেনাহুচা পন্থৰে গোৱা আই এম এ চিম্পল ড্ৰাইভাৰ শীৰ্ষক গীতৰ কলি হৈ পৰিছে নিৰ্বাচনী গীত তেওঁ সুৰেৰে গোৱালপাৰা প্ৰশাসনে লিখিছে ইউ আৰ এ ভোটাৰ আই এম এ ভোটাৰ নিজৰ ছচিয়েল মিডিয়া পেজত প্ৰশাসনে ৰাজকুমাৰৰ গীত আৰু ফটো আপলোড কৰি জনতাক ভোটদানৰ আহ্বান জনাইছে অৱশ্যে কোনো যোগাযোগ অবিহনেই তেওঁৰ ফটো আৰু গীতৰ সুৰ ব্যৱহাৰ কৰিলেও আপত্তি কৰা নাই মিষ্টাৰ ৰাজকুমাৰে উদাৰ ৰাকুৱে জনহিতৰ বাবে গোৱালপাৰা প্ৰশাসনক এৰি দিছে চৰ্ত ছচিয়েল মিডিয়াৰ বহুচৰ্চিত ৰাকুৰ নাই কোনো আপত্তি উপলঙা উপহাসক আওকাণ কৰি নিজৰ পৃথিৱীতে মজি থকা ৰাজকুমাৰেই নিৰ্বাচনৰ বাবে অঘোষিত আইকন নিউজ এক্স ৰিপৰ্ট বাৰ্তা এনি